সাত বছৰৰ পিছত ফাইনেলি মই গাড়ীত ট্ৰেভেল কৰি আছোঁ, মানে বাছত মই জাৰ্ণি কৰিছোঁ। আৰু মানে কি ক'ম, মই গাড়ীত মানে জাৰ্ণি কৰিলে মোৰ অৱস্থা ইমানে বেয়া হৈ যায়, কি ক'ম, লাজো লাগে দিয়কচোন, কিন্তু কথাটো লাজ লাগিলেও সঁচা কথা, মই একেবাৰে গাড়ীত জাৰ্ণি কৰিব নোৱাৰোঁ। সেইবাবে মই ফাইনেলি আজি মই সাত বছৰৰ পিছত গাড়ীত জাৰ্ণি কৰিছোঁ, মানে এফালে গৈ আছোঁ। মানে মই প্ৰথম বিয়া হৈ যোনখন ঘৰত আছিলোঁ, যোনখিনি ঠাইত আছিলোঁ মই, আজি সাত বছৰৰ পিছত ফাইনেলি আকৌ তাত গৈ আছোঁ মই। বহুত ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব গৈ আছে, ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আৰু এয়া মই নলবাৰীৰ পৰা মই এয়া গৈ আছোঁ, মানে আহি এয়া পালোঁ আমি শৰাইঘাট দলং। চ' ইয়াৰ পৰাই মই ভিডিঅ'টো অকণমান ষ্টাৰ্ট কৰি দিলোঁ, ভাবিলোঁ গাড়ীত আৰম্ভ কৰিম, কিন্তু ইমানেই বেয়া হৈ যায় আমাৰ অৱস্থা। মোৰ ছোৱালী, মই আৰু মোৰ হাজবেণ্ড আহিছোঁ। চ' ছোৱালীটো তাৰমানে একদম, তাইও বমি হয়, মোৰো তাৰমানে বমি হয়, অৱস্থা বেয়া হৈ যায়, সেইবাবে মই আৰু ভিডিঅ' কৰা নহ'ল। চ' এয়া আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো, তেনেহ'লে বলক একদম প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু মই হিমাদ্ৰী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আৰু মই আজি বেলেগ এঠাইত আছোঁ, মানে মই এফালে আহিছিলোঁ আজি, বহুত দিন হ'ল ভিডিঅ' দিয়া নাই। আৰু আজি তাৰমানে আমাৰ বাইদেউহঁতৰ ঘৰলৈ আহিছোঁ, চ' ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। আহোঁতে তাৰমানে ব্লগটো আৰম্ভ কৰিম বুলি ভাবিছিলোঁ, কিন্তু আৰম্ভ কৰা নহ'ল, লৰালৰিকৈ ওলাই আহিলোঁ। আৰু লৰালৰিকৈ ওলাই আহিলোঁ তাৰপিছত ভাবিলোঁ আকৌ আধা ৰাস্তাত গৈ পেলাই ব্লগটো আৰম্ভ কৰিম, কিন্তু আৰম্ভ কৰা নহ'ল, কাৰণ আমি তাৰমানে গাড়ীত দূৰ জেগা জাৰ্ণি কৰিব নোৱাৰোঁ, তাৰমানে একদম মানে বমি হয়, কিবা হয়, ছোৱালী আৰু মোৰ একদমেই বেয়া অৱস্থা হৈ যায় গাড়ীত জাৰ্ণি কৰিলে, হাজবেণ্ড, মই আৰু মোৰ ছোৱালী আহিছোঁ। চ' সেই আৰু আহি পেলাই এতিয়া ৰাতিপুৱা, আজি ৰাতিপুৱা 10টামানত পালোঁহি আহি পেলাই। আমি ঘৰৰ পৰা ৰাতিপুৱা 7টা বজাত ওলাইছিলোঁ আৰু ইয়াত আমাৰ আহি পালোঁ আমি ৰাতিপুৱা 10টা বজাত। চ' সেই আৰু আৰু এনেকৈ আছোঁ এতিয়া, মানে এতিয়া আবেলি হ'ল মই আৰম্ভ কৰোঁতে ভিডিঅ'টো, এতিয়া 4টাই বাজিলে। চ' আৰম্ভ কৰিছোঁ আৰু, সেইবুলি নকৰাকৈ নাথাকিলোঁ বাৰু, আৰম্ভ কৰি দিলোঁ যিহেতুকে আহিছোঁ ইমান দিনৰ মূৰত, আপোনালোকক দেখুৱাম আৰু আমাৰ বাইদেউৰ লগত চিনাকি কৰিম। ইমান দিনৰ মূৰত মানে মই 7 বছৰৰ পিছত ইয়ালৈ আহিছোঁ বাইদেউহঁতৰ ঘৰলৈ। চ' সেইকাৰণে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু দেখুৱাই যাম আপোনালোকক, তো চাই যাব ভিডিঅ'টো শেষলৈকে। এতিয়া ৰেডি হৈছোঁ আমাৰ ভণ্টিহঁতৰ ঘৰলৈ যাবলৈ, বাইদেউহঁতৰ ঘৰত এনেকৈ থাকিলোঁ, থকাৰ পিছত এতিয়া ভণ্টিহঁতৰ ঘৰত মাত দিব যোৱাই নাই, এতিয়া ভণ্টিহঁতৰ ঘৰলৈ যাওঁ। মানে আমাৰ ভণ্টিও ওচৰতে বিয়া হৈছে, মানে মোৰ হাজবেণ্ডৰ ভনীয়েক এখন গাঁৱতে বিয়া হৈছে বাইদেউ আৰু ভণ্টি। চ' এতিয়া ভণ্টিহঁতৰ ঘৰলৈ যাওঁ মাত দিবলৈ, এফালে আমাৰ হাজবেণ্ড আছে, এইটো হাজবেণ্ড এয়া। চ' বাইদেউ ক'ত আছে চাওঁ ৰ'ব, বাইদেউ যাবনে কি। চ' সেয়া আৰু ওলালোঁ, ওলাই মেলি এনেকৈ সাংঘাতিক তাৰমানে গৰম আৰু বিৰাট ৰ'দ, এতিয়াও বেলি তাৰমানে সিহঁতৰ এফালে ৰ'দ যোৱাই নাই, ৰ'দ এফালে এনেকৈ আছেই ৰ'দ পূৰা। চ' সেয়া আৰু গৰমৰ কাৰণে এনেকৈ আছিলোঁ, দিনটো থাকিলোঁ। চ' ভাবিলোঁ এতিয়া ব্লগটো আৰম্ভ কৰি দিওঁ, দেৰি হৈ যাব নহ'বা, মানে ৰাতি হৈ যাব, সেইকাৰণে আৰম্ভ কৰিলোঁ। চ' সেয়া আৰু তাৰমানে মই বাইদেউসকলে 7 বছৰৰ আগতে আহিছিলোঁ, মানে যেতিয়া মই বিয়া হৈ আছিলোঁ প্ৰথম, তেতিয়া আহোঁতে প্ৰথম মানে মই আহি পেলাই ইয়াতে আছিলোঁ, বাইদেউহঁতৰ ঘৰতে আছিলোঁ। তো সেইকাৰণে বহুত ইয়াত মানে স্মৃতি জড়িত হৈ আছে, সেইকাৰণে মই আপোনালোকক কৈ যাম দিয়কচোন, দেখুৱাই যাম। চ' চাব ভিডিঅ'টো, সেইখনলৈকে চাব বুলি আশা কৰিলোঁ। সেয়ে ভণ্টিহঁতলৈ গৈ আছোঁ, এয়া এফালে বাইদেউ আছে, এয়া আমাৰ বাইদেউ, আপোনালোকক আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ মই আপোনালোকক, মানে বাইদেউহঁত আমাৰ তালৈ গৈছিলে, নলবাৰী গৈছিলে। আৰু মই কোৱাই নাই বাইদেউহঁতৰ ঘৰ ছয়গাঁৱত হয়, বকো ছয়গাঁও। চ' ছয়গাঁৱত আহিছোঁ আমি এতিয়া, বৰ্তমান ছয়গাঁৱত আছোঁ। চ' সেয়া এতিয়া ভণ্টিহঁতলৈ গৈ আছোঁ, সেয়া মিঠাই লৈ লৈছোঁ। চ' গৈ আছোঁ, গৈ পেলাই ভণ্টিহঁতৰ ঘৰত লগ পাই আছোঁ আপোনালোকক। তাৰপিছত সেয়া ভণ্টিহঁতৰ ঘৰলৈ গৈ পেলাই চাহ তাহ খালোঁ, আপোনালোকক আৰু বেছি ভিডিঅ' কৰা মানে দেখুৱাই নাথাকিলোঁ ভিডিঅ' কৰি পেলাই, কাৰণ বহুত দিনৰ মূৰত গৈছিলোঁ, তাইৰ লগতো কথা বতৰা পাতি চাহ তাহ খালোঁ। একেবাৰে ৰাতি ভাত খাজ সিহঁতৰ ঘৰতে খাবলৈ ক'লে, চ' ভাত তাত খালোঁ সিহঁতৰ ঘৰতে। চ' সেই ছয়গাঁৱলৈ অহা আপডেটটো আপোনালোকক দিলোঁ, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব। তেনেহ'লে আমি পুনৰ লগ পাম আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ।